भारतर दरे असমৰ ছবি গৃহত ৰাতিপুৱাৰ পৰা ৰাতিলৈকে কেৱল অসমীয়া সিনেমা চলি থাকিব। নমস্কাৰ বন্ধুসকল, আজি আমাৰ সাংস্কৃতিক প্ৰাণকেন্দ্ৰ বাহনা মহাবিদ্যালয়লৈ আমাৰ ৰত্নাকৰ পৰিয়াল আজি আহিব আৰু আহি পেলাই আমাৰ মাজত তেওঁলোকে প্ৰচাৰ চলাব আৰু আমাৰ লগত এখন টেক কথা পাতিব আৰু আন্তৰিকতাৰ কথা পাতিব। আমি তেওঁলোকৰ লগত খন্তেক সময় আমি তেওঁলোকৰ লগত কথা পাতিম আৰু সকলোৱে ভিডিঅ'টো সকলোৱে চাব আৰু সকলোৱে আমাৰ এপেক্স ষ্টুডিঅ' সকলোৱে ছাবস্ক্ৰাইব কৰিব। আজি আমাৰ ইয়াৰ মাজত উপস্থিত আছে আমাৰ সভাপতি অংকুৰ বৰা আৰু সাধাৰণ সম্পাদক ভৈৰৱ কুমাৰ বৰা আৰু ইয়াৰ আছে সকলো বাহনা মহাবিদ্যালয় ছাত্ৰ একতা সভাৰ সদস্যবৃন্দ আৰু বাহনা কলেজৰ সকলো ছাত্ৰ ছাত্ৰী। ধন্যবাদ। रत्नाकर परियाल बाहना महाविद्यालय उपस्थित शुभेच्छा और बाहना महाविद्यालय आंतरिक स्वागतम जानाइसु। आज आमार मजत उपस्थित आछे हरु बड़ा आमि जाक अनुगमन करिसु आरु हे आमार मजत उपस्थित आमार मरমৰ प्रतिमा आरु आमार मजत उपस्थित आमार मरমৰ অসমীয়া बोलसबी मरमर अभिनेत्री आमार आपुन अतिके मरमर आमार बरखानी विषय आमार मत उपस्थित आछे आमार अतिके मरमर जनप्रिय अभिनेत्री निशिता बा। आमी खरबा देखि आइसु आमार खरबा देखि आइसु आमार रीना बाईदेव आमार मत उपस्थित सकलोटा हाथ ताली आरो आमार मजत उपस्थित आछे आमार जनप्रिय अभिनेत्री आमी तेव आमाक हाहिर खुराक दियार लगते आमार मन जय करि तुले आमार पवित्रता। आमार मजत उपस्थित आछे आमार जनप्रिय अभिनेता पद्मराज गोस्वामी आरो आमी सकले सुनि आहिसु एति कथा कोआ ना शीर्ष गीतटी आरो जनाका आमार हर्षिता उपस्थित आछे ए आमार मजत तेव हर्षिता सकलोटा हाथ ताली आमी अनुरोध जनाइसु। जतिन दाक आमार सम्मान जानाब आमार बाहना महाविद्यालय छात्र एकता सभार सभापति श्री अंकुर बरा आरो आलू। आरो गसपुली एटा प्रदान करिसे आमार बाहना विद्यालय छात्र एकता सभार तर्फर बरा आरो आमार मरमर आमार रीना बाईदेव गामोसा पिन्हाब आमार साधारण सम्पादक भैरव प्राण बराय स्पुली प्रदान करिब आमार पलाश बराय हाथताली। आमार बरसभाक मरम जाचिब आमार सह साधारण सम्पादक श्री अंकित बराय आरो आमार मजत उपस्थित आछे आमी सकलोवे चिनाकी नवनीता शर्मा बरा बाईदेव सकलोटा हाथताली तेओक एखन फुलान गामोचा दिब भैरव प्राण बराय। बहुत ভাল লাগিছে বাহনা কলেজত আহি পেলাই পৰিবেশটো খুব সুন্দৰ এনেকুৱা ধৰণৰ পৰিবেশ সিনেমা হলত যাতে এনেকুৱা ধৰণৰ পৰিবেশ এটা হয় তাকে কামনা কৰিছো। সবে যাব নাই কোন তাৰিখে? এই ছবিখন আগলৈ যোৱা ক্ষেত্ৰত জুৰহাটে আমাক যথেষ্ট সহায় কৰিছে। আমাৰ এমাহ ম্যাক্সিমাম এমাহমান আমি শ্বুটিং কৰিছো জুৰহাটত আৰু জুৰহাটৰ শিল্পী কলাকুশলী বিশেষকৈ মই জয়ন্তদাৰ নাম ল'ব লাগিব। লোকেশন চোৱাৰ ক্ষেত্ৰত জয়ন্তদাৰ যথেষ্ট সহায় কৰিছে। এবাৰ জয়ন্তদাৰ কাৰণে হাততালি এটা হৈ যাব। মই যথেষ্ট আশাবাদী ছবিখনক লৈ। এটা খালি এটাই অনুৰোধ যে অসমীয়া ছবি চোৱাৰ অভ্যাস কৰিব লাগে। আৰু জুৰহাটৰ অসমীয়া ছবিৰ প্ৰতি যিটো মৰম মই দেখি আহিছোঁ, হিয়া দিয়া নিয়া তাৰপিছত মাঘত মামনিৰ বিয়াৰ পৰা আৰম্ভ কৰি যিবিলাক আমি দেখিছিলোঁ পৰিৱেশ, এইটো জুৰহাটৰ পৰা আৰম্ভ হৈছিল। আৰু মই এতিয়াও আশাবাদী 11 অক্টোবৰ ৰত্নাকৰ আহিব, সকলোৱে দলে দলে যাব আৰু ৰত্নাকৰ চাওক আৰু অসমীয়া ছবি চোৱাৰ অভ্যাস কৰা। তোমালোকে মিণ্টুৱে কিবা এটা ক'ব বিচাৰিছে। মই এইখিনিতে এটা কথা ক'ব বিচাৰিছোঁ যে আমাৰ যোৰহাটৰ বাহনা কলেজখন সাহিত্য সংস্কৃতিত বৰ চহকী কলেজ। আজি 30 বছৰ আগতে ইয়াত নাটক কৰিছোঁ, তাৰ আগতে চন্দ্ৰবৰা ছাৰহঁতে নাটক কৰিছে। এইখন কলেজ সাহিত্য সংস্কৃতিত চহকী, সেইকাৰণে মই ভাবোঁ 11 অক্টোবৰত প্ৰথম দুদিন বাহনা কলেজৰ ল'ৰা ছোৱালীয়ে ৰত্নাকৰ ভৰি থাকিব বুলি মই বিচাৰিছোঁ। মই এটা সংলাপ কওঁ, তাৰপিছত আমাৰ মৰমৰ এক চিনি পাইছানে কি নাম বেলেগ পপুলাৰ দে তাই সুন্দৰভাৱে গানটো গাইছে আৰু ইমান কম সময়ৰ ভিতৰতে ইমান কিমান কিমান মিলিয়ন হ'ল 3 মিলিয়ন। তাই বেচেৰি পৰীক্ষা শেষ হৈছে, আহি পাইছে। ফাৰ্ষ্ট কালি টিয়কত গ'ল, আজি ইয়াত আহিছে। কালি বোলে খুব গৰম পালে, খুবেই হেঁচা মাৰি ধৰিলে, চুৱেটাৰ এটা পিন্ধি আহিছিল কাৰণে গৰম পাইছে। আজি কাৰণে এটা হেৰি পিন্ধি আহিছে, ফ্ৰক। ভিক্ষা খোজা নাই, কষ্টৰ মূল্যহে বিচাৰিছো। মৰমৰে দিলে সসন্মানে গ্ৰহণ কৰিম আৰু খঙেৰে দিলে নেলো চেপি আদায় কৰিম। কথা দিছো প্ৰত্যেকৰে বুকুৰে বোৱাই আনি মৰমৰ কোবাৰ খাব হ'ব লাগে যদি হম মই আজিৰ যুগৰ নতুন। আমাক হৰ্ষিতাই যিটো গান তাই অলপ এটা ট্ৰেকটো লগাব, তাই গানটো গাই তোমালোকক শুনাব। তোমালোক সবে 11 অক্টোবৰত চিনেমা হলত ৰত্নাকৰ চিনেমাখন চাব আহিবানে? থেংক ইউ। সংস্কৃতিৰ ফালৰ পৰা চহকী, কিন্তু মই কওঁ যে আজি প্ৰমাণ পাইছো যে সাহিত্য, সংস্কৃতি আৰু প্ৰকৃতি সঁচাকৈ বৰ ধুনীয়া সেউজ মনৰ গৰাকী বাহনা কলেজৰ ছাত্ৰ-ছাত্ৰী। এইকাৰণে কৈছো কিয়নো অসমৰ ইমূৰৰ পৰা সিমূৰলৈ ঘূৰি আহিছো, সকলোৱে খুব বেছি মৰম আৰু আদৰ দিছে, কিন্তু গছপুলিজোপা ইয়াতহে পালো। বিদ্যাসপত মই এনে মিছা কথা নকওঁ, দুখনমান কলেজৰ আগতে মনলৈ আহিছিলে ইচ্ছাম গছপুলি যদি দিলেহেঁতেন কৰবাত। গামোচাও ভাল লাগে, আমাৰ অতি আদৰৰ আৰু আমাৰ চেনেহৰ গামোচাখন ঠাঁ খাই গৈছে একেবাৰে ডিকি গাই। গছপুলি কেইটামান পোৱাহেঁতেন, এতিয়া লেটেকু পুলি পাইছো, লেটেকু পকি যেতিয়া খাম আইঅ বাহনালে মনত পৰি যাব একেবাৰে। তাতোতকৈ বেছি বাহনা মনত পৰিব লাগিব কেনেকৈ জানানে? जेतिया सुनिम जे जुरहाटर कॉलेजत बाहना कॉलेजर स्टूडेंट्सर उत्पातत बेलेगे बोले टिकेटे पनाय रखा सबि सबि असलते एटा जातिर भाषा आरो संस्कृतिर सानिकी गटिके एइ जे राज्यिक सबि एक जातिर संस्कृतिर अविच्छेद्य अंग मय भाबु सबि जियाई থাকিব লাগিব एता समय एनेकुवा आहिब লাগিব আজি जेनेके कांचनजंगा आरो बुलबुल केनसिंग एकेलगे चलि आसे एता समय आहिब লাগিব दक्षिण भारतर दरे অসমৰ ছবি গৃহত ৰাতিপুৱাৰ পৰা ৰাতিলৈকে কেৱল অসমীয়া সিনেমা চলি থাকিব লাগিব তেতিয়াহে আমি ক'ব পাৰিম যে অসমত কেৱল অসমীয়া গিৰিহে চলিব বাহনা কলেজৰ পৰা প্ৰত্যেকজন ছাত্ৰ ছাত্ৰী যাব ৰত্নাকৰ চাবলৈ যাব নাই লগতে নিশ্চয় শিক্ষাগুৰু সকলো যাব বুলি ভাবিছো कारण आमी सकलोवे चाब परा एखन सुंदर सामाजिक सिनेमा बनाइछो आरो आपनालोके सकलोवे उपभोग करि भाल पाबो हे आमी निश्चितभावे कब पारो जे आपनालोक कोनो निराश নহয় सिनेमाखन চাই बिखेख नकौ गानটো आरम्भ करो आशा करो सकलोके लग पाम 11 अक्टोबर and बहुत बहुत धन्यवाद बाहना कॉलेज 11 अक्टोबर रत्नाकर আজি আমি এটা মৰম দিব খুজিছো আমাৰ ফালৰ পৰা মই শ্ৰী পল্লৱজী দত্তই ৰত্নাকৰ পৰিয়াললৈ মোৰ নিজৰ হাতে আঁকা এখন ৰত্নাকৰ ছবি মই যদি দাগ দিব খুজিছো আৰু আমাৰ আশিষ দত্ত আশিষ মই আশিষ কুমাৰ বৰা মই অতি মৰমেৰে যতীন দাৰ কাৰণে এখন ফটো আঁকি নিছো ছবি এখন रत्नाकर थीम तो लै पे मोर फल सकल कल रत्नाकर चाबा दे पाही नाजिरे आँकि आनी मरम जतीन दाक आम अनुरोध জাগে তোমার কথা ভাবি তোমারই লড় মারে না জানো।